হেল্ল' এভৰিৱান, আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। আজি আপোনালোকৰ ওচৰলৈ আটা কফি কেকৰ এটা ইজি আৰু টেষ্টি ৰেচিপি লৈ আহিছোঁ। এইটো এটা এগলেছ কেক হয় আৰু আপোনালোকে কণী ব্যৱহাৰ নকৰাকৈ এই কেকটো সহজতে বনাব পাৰিব। আপোনালোকে এই কেকটো উইদাউট অভেন ব্যৱহাৰ নকৰাকৈ কেৰাহীত বনাব পাৰে। আশা কৰোঁ আপোনালোকে আজিৰ এই কফি কেকৰ ৰেচিপিটো ভাল পাব। কফি কেক বনাবলৈ মই ব্যৱহাৰ কৰা বস্তুখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। প্ৰথমতে বাটি এটাত 2 চামুচ কফি পাউডাৰ লৈছোঁ। মই এইটো নেছকফি ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ইয়াতে যিকোনো কফি ব্যৱহাৰ কৰিব পাৰে। এতিয়া কফিখিনিত আধা কাপ গৰম গাখীৰ দি ল'লোঁ। কফিখিনি গাখীৰৰ লগত ভালদৰে এবাৰ মিক্স কৰি ল'ম। ইয়াতে আপোনালোকে কফিৰ ফ্লেভাৰটো বেছিকৈ ভাল পালে আৰু আধা চামুচমান কফি বেছিকৈ দি ল'ব পাৰে। কফিখিনি যাতে ভালদৰে মিক্স হৈ যায় সেইটো চাই ল'ব। কফিখিনি ভালদৰে মিক্স কৰি ল'লোঁ। এতিয়া কফিখিনি একেবাৰে ঠাণ্ডা হ'ব দিম। কেকটো বনাবলৈ মই এইটো ষ্টিলৰ বাটি লৈছোঁ। অলপ বাটাৰ ব্ৰাছ এডালেৰে বাটিটোৰ চাৰিওফালে সানি দিছোঁ। ইয়াতে আপোনালোকে বাটাৰৰ ঠাইত অলপ ৰিফাইন তেল সানি ল'বও পাৰে। বাটাৰখিনি ভালদৰে সানি লোৱাৰ পিছত বাটিটোত অলপ ময়দা ছটিয়াই দিছোঁ। বাটিটো এইদৰে অলপ ঘূৰাই দিলে ময়দাখিনি বাটিটোৰ চাৰিওফালে ভালদৰে লাগি ধৰিব আৰু এক্সট্ৰা ময়দাখিনি এৰ খাই যাব। এয়া চাওক, ময়দাখিনি ধুনীয়াকৈ লাগি ধৰিছে। এতিয়া এই বাটিটো ৰাখি দিম। এইফালে ডাঙৰ বাটি এটাত একাপ মিহিকৈ গুড়ি কৰি লোৱা চেনি দি ল'লোঁ। ইয়াতে একাপৰ 3 ভাগৰ এভাগ ৰিফাইন তেল দি লৈছোঁ। চেনিখিনি ভালদৰে মিহি হৈ যোৱালৈ এইখিনি 2 মিনিটমান ফেটি ল'ম। আপোনালোকে ইয়াতে গুড়ি চেনিৰ ঠাইত গোটা চেনি ব্যৱহাৰ কৰিবও পাৰে আৰু মিঠা অলপ বেছিকৈ খাবলৈ ভাল পালে চেনিৰ পৰিমাণ অলপ বেছিকৈ দি ল'ব পাৰে। কেকত দিবলৈ ব্যৱহাৰ কৰা চেনিখিনি গুড়ি কৰি ল'লে এইখিনি ফেটোতে সোনকালে মিহি হৈ যায়। এয়া মই চেনিখিনি 2 মিনিটমান মিহিকৈ ফেটি ল'লোঁ। চেনিখিনি ফেটি লোৱাৰ পিছত এয়া এটা বাটিত 1.5 কাপ আটা লৈছোঁ। আপোনালোকে ইয়াতে আটাৰ ঠাইত ময়দা ব্যৱহাৰ কৰিবও পাৰে। মই এইটো কাপেৰে 1.5 কাপ আটা লৈছোঁ। কেক বনাবলৈ ব্যৱহাৰ কৰা সকলোখিনি বস্তু মই এটা কাপেৰে জুখি দিছোঁ। এয়া চামুচ বেকিং পাউডাৰ আটাখিনিত দি ল'লোঁ। এইখিনি এবাৰ ভালদৰে মিক্স কৰি ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। এয়া আগতে ফেটি থোৱা চেনিৰ মিক্সাৰখিনি লৈ লৈছোঁ। ইয়াতে আটাখিনি দি ল'লোঁ আৰু এইখিনি আগতে মিক্স কৰি থোৱা কফিখিনি লৈছোঁ। কফিখিনিও ইয়াতে দি ল'লোঁ। এই কফিখিনি একেবাৰে ঠাণ্ডা হোৱাৰ পিছত মই ব্যৱহাৰ কৰিছোঁ। এতিয়া আটাখিনি ভালদৰে মিক্স কৰি ল'ম। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। কেকৰ মিক্সাৰটো অলপ শুকান হৈছে। ইয়াতে আৰু অলপ গাখীৰ মিক্স কৰিব লাগিব। এয়া আৰু আধা কাপ গাখীৰ লৈছোঁ। গাখীৰখিনি অলপকৈ দি এইখিনি মিক্স কৰি ল'ম। এই গাখীৰখিনি মই গৰম কৰাৰ পিছত ঠাণ্ডা কৰি লৈ ব্যৱহাৰ কৰিছোঁ। গাখীৰখিনি দিওঁতে এবাৰতে বেছিকৈ দি লোৱা নাই, নহ'লে কেকৰ মিক্সাৰটো বেছি পাতল হৈ যাব পাৰে। এয়া কেকৰ বেটাৰটো মিহিকৈ ফেটি ল'লোঁ। এইখিনি ফেটোতে লাহে ফেটি ল'ব লাগে। বেছিকৈ জোৰেৰে ফেটিলে কেকটো টান হৈ যাব পাৰে। এয়া চাওক, কেকৰ বেটাৰটো মই চামুচেৰে ঢালি দেখুৱাই দিছোঁ। এইখিনি এনেকুৱা হ'লে হৈ যাব। ইয়াতে মোৰ 1 কাপ গাখীৰেৰে হৈ গৈছে। আপোনালোকৰ যদি কেকৰ মিক্সাৰটো অলপ ডাঠ যেন হয় তেতিয়া আৰু অলপ গাখীৰ মিক্স কৰি ল'ব পাৰিব। একেবাৰে শেষত কেকৰ বেটাৰটো 2 চামুচ নেমু ৰস দি ল'লোঁ। নেমু ৰসখিনি দি গোটেইখিনি আকৌ এবাৰ ভালদৰে মিলাই দিছোঁ। যিহেতু মই কেকটোত কণী বা দৈ ব্যৱহাৰ নকৰাকৈ বনাইছোঁ, সেইবাবে অলপ নেমু ৰস ব্যৱহাৰ কৰিছোঁ। অলপ নেমু ৰস দি ল'লে কেকটো ধুনীয়া কোমল হয় আৰু কেকটো ভালদৰে ফুলি আহিব। এইটো আগতে বাটাৰ সানি থোৱা বাটিটো লৈছোঁ। কেকৰ মিশ্ৰণটো বাটিটোত ঢালি লৈছোঁ। এতিয়া বাটিটো এইদৰে অলপ থপথপাই দিছোঁ। তেতিয়া কেকৰ মিশ্ৰণটোৰ পৰা এয়াৰ বাবলটো ওলাই যাব। এতিয়া কেকটো বেক হ'বলৈ দিম। কেকটো বেক কৰিবলৈ কেৰাহী এটা গেছত বহুৱাই দিছোঁ। মাজত এডাল সৰু ষ্টেণ্ড দি ল'লোঁ। ষ্টেণ্ডৰ ঠাইত আপোনালোকে সৰু প্লেট এখন ব্যৱহাৰ কৰিবও পাৰে। এতিয়া কেৰাহী ঢাকনিখন লগাই 10 মিনিটমান গেছৰ মিডিয়াম ফ্লেমত কেৰাহীটো গৰম হ'বলৈ দিম। 10 মিনিটমান পিছত কেৰাহী ঢাকনিখন আঁতৰাই লৈছোঁ। এতিয়া কেকৰ বাটিটো ষ্টেণ্ডডালত বহুৱাই দিছোঁ। ঢাকনিখন লগাই দি আকৌ 50 মিনিটৰ কাৰণে গেছৰ ল' ফ্লেমত কেকটো সিজিবলৈ দিম। 50 মিনিট হৈ গৈছে। কেৰাহী ঢাকনিখন আঁতৰাই লৈছোঁ। কেকটো দেখিছেনে ধুনীয়াকৈ ফুলি আহিছে। কেকটো সিজিছে নে নাই এবাৰ খলা এডালেৰে চাই লওঁ। এয়া চাওক, খলাডালত একো লাগি অহা নাই। কেকটো ধুনীয়াকৈ সিজি গৈছে। কেকটো যদি অলপ ভিজা যেন হৈ থাকে তেতিয়া কেৰাহী ঢাকনিখন লগাই আকৌ 10 মিনিটৰ কাৰণে কেকটো সিজিবলৈ দিব পাৰে। এতিয়া কেকটো একেবাৰে ঠাণ্ডা হ'বলৈ দিম। এয়া কেকটো ঠাণ্ডা হৈ গৈছে।
চুৰি এখনেৰে কেকটো বাতিটোৰ পৰা অলপ অলপ এৰুৱাই লৈছোঁ। এতিয়া এখন প্লেট কেকটোৰ ওপৰত দি বাতিটো এইদৰে উলটাই দিছোঁ। এয়া চাওক কেকটো উলিয়াই ল'লোঁ। কেকটো ওচৰৰ পৰা অলপ দেখুৱাই দিছোঁ। খুব ধুনীয়া কোমল হৈছে কেকটো। এই কেকটোৰ এটা ধুনীয়া কফি কফি গোন্ধ আহে বাবে খাবলৈ খুব সোৱাদ লগা হয়। আপোনালোকে যদি আগতে কফি কেক এইদৰে বনোৱা নাই এবাৰ এই কেকটো বনাই চাব পাৰে আৰু ৰেচিপিটো কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে।